Dear students, next আমি chapter 6 work energy and power MCQ questions বোৰ discuss কৰো. So first question টো পঢ়া. Which of the following statements about work is correct? তোমালোকে চাৰিটা অপচন দিয়া আছে, তোমালোকে পঢ়িছে বা আমি জাস্ট কাৰেক্ট অপচনটো কনসেপচুৱেল কোৱেশ্চন এটাৰ কাৰণে আমি কাৰেক্ট অপচনটো পঢ়ি গৈছো জাস্ট সিটো কি আছে Work is done when a force causes displacement in the direction of the force. গতিকে আচলতে এইটো তোমালোকে গম পোৱাই work done can be represented as the dot product of force and displacement vector নহয় জানো গতিকে এফ ডি কস থিটা গতিকে থিটাটোৰ ওপৰত ডিপেণ্ড কৰিব ফ'ৰ্চ আৰু ডিছপ্লেচমেণ্টৰ মানৰ মাজৰ এংগুলটো কিমান গতিকে এইটো লিখাচোন এফ ডি কস থিটা বুলি লিখা এফ ডি কস থিটা এফ ডি কস থিটা গতিকে কস থিটাটো তোমাৰ কস 90 হ'লে 0 হয় Yes, sir. গতিকে ফ'ৰ্চ আৰু ডিছপ্লেচমেণ্টৰ যদি ডিৰেকশ্যনটো 90 ডিগ্ৰী হয় দেখা এইফালে ফ'ৰ্চটো দিয়া ডিৰেকশ্যনটো 90 ডিগ্ৰীকৈ দিয়ে দেখুৱাচোন ডিৰেকশ্যনটা দেখুৱা অঁ এইটো এফালে ফ'ৰ্চ দিয়ে এফালে তুমি ভেক্টৰটো তেতিয়া তোমাৰ এংগল 90 ডিগ্ৰী হ'ল না তেতিয়া মানে ৱৰ্ক ডান কিমান হ'ব আৰু Work done 0 হ'ব. 0 হ'ব তেতিয়া ঠিক আছে গতিকে সেইটোৰ পৰা তোমালোকৰ এটা দুটা নিউমেৰিকেল কৰিবলৈ আহিব পাৰে লাগে হ'ব পাৰে হ'ব আৰু থিটাটো 0 হ'লে ৱৰ্ক ডানটো মেক্সিমাম হ'ব Yes, sir. নহয় জানো কাৰণ কছ থিটাৰ মেক্সিমাম ভেলুটো +1 কছ থিটাৰ মিনিমাম ভেলুটো -1 Yes, sir. অ'কে নেক্সট 2 A force does no work on a body if. এইটোৱে আৰু তোমাৰ দ্য ডিছপ্লেচমেণ্ট ইজ পাৰ্পেণ্ডিকুলাৰ টু দ্য ফ'ৰ্চ তেতিয়া ৱৰ্ক ডান নহ'ব নহয় জানো Yes, sir. নেক্সট The work done by conservative force is কনজাৰ্ভেটিভ ফ'ৰ্চৰ কাৰণে ৱৰ্ক ডানটো আমাৰ কি হয় independent অফ দ্য পাথ টেকেন ইনিচিয়েল আৰু ফাইনেল পইণ্টৰ ওপৰতে ডিপেণ্ড কৰিব Yes, sir. ঠিক আছে অ'কে চি নেক্সট The work energy theorem states that the net work done on a body is equal to এইটো আমি ৱৰ্ক এনাৰ্জি যোনটো তোমালোকৰ পৰীক্ষাত আহে কি হয় চেঞ্জ ইন কাইনেটিক Kinetic এনাৰ্জি energy. অ'কে নেক্সট অ'কে নেক্সট নিউমেৰিকেল আছে আমাৰ 5টো কুৱেশ্যনটো পঢ়া a force F equal to 5 I cap plus 3 J cap plus 2 K cap Newton is applied over a particle which displaces it from its origin to the point R equal to 2 I cap minus খুব J ইম্পৰ্টেণ্ট cap. কুৱেশ্যন দ্য ৱৰ্ক ডান অন দ্য তোমালোকৰ এনেকুৱা ধৰণৰ কুৱেশ্যনছ আহে Yes, sir. এতিয়া আমি কেনেকৈ কৰিম এইটো ৱৰ্ক ডান ইজ দি ডট প্ৰডাক্ট অফ ফ'ৰ্চ এণ্ড ডিছপ্লেচমেণ্ট ভেক্টৰ লিখা এইটো কৰি দিয়া গতিকে ৱৰ্ক ডান ইজ দি ডট প্ৰডাক্ট এফটো দি আছে 5 3 2 5 আই কেপ 3 জে কেপ 2 কে কেপ ডট প্ৰডাক্ট কৰিলে তোমালোকে এক্স বি এক্স প্লাছ এ ৱাই বি ৱাই প্লাছ এছ এছ বি এছ ৱাই নহয় জানো Yes, sir. গতিকে দুইটা কৰি দিয়ে টেন মাইনাছ থ্ৰী গতিকে 7 হ'ব কেঞ্চাৰ নহয় জানো Yes, sir. 7 Joule. জুল ইন জুল বুলি কৈছে ন গতিকে 7 জুল গতিকে অপশ্যন হ'ব বি নেক্সট A particle of mass 100 gram is thrown vertically upwards with a speed of 5 meter per second. The work done by the force of gravity during the time the particle goes up is ভেৰি গুড কুৱেশ্যন তোমালোকে চোৱা আমি কি কৰিছোঁ পাৰ্টিকুলাৰ মাছ 100 গ্ৰাম ইজ থ্ৰ'ন ভাৰ্টিকেলি আমি 100 এনেই ডাঙৰ ড্ৰ কৰি দিয়াচোন পাৰ্টিকুলটা আমি 5 মিটাৰ পাৰ ছেকেণ্ডত নহয় জানো Yes, sir. ইনিচিয়েল স্পীডটো দিয়া আছে দ্য ৱৰ্ক ডান বাই দ্য ফ'ৰ্চ অফ গ্ৰেভিটি ডিউৰিং দ্য টাইম দ্য পাৰ্টিকুল গ'জ আপ ঠিক আছে গতিকে আমি এইটো কি কৰিব লাগিব ৱৰ্ক ডান তুমি কেনেকৈ উলিয়াম এতিয়া এনি আইডিয়া Sir, with the help of kinetic energy. কাইনেটিক এনাৰ্জি Yes, sir. ঠিক আছে কি কৰিম এতিয়া আমি Sir, যিটো ইয়াৰ ইনিচিয়েল ভেলচিটি 0 হ'ব ৰেষ্টৰ পৰা গৈছে য়েছ সৰি সৰি ইনিচিয়েল ভেলচিটি 5 মিটাৰ পাৰ ছেকেণ্ড হ'ব আৰু টপ মষ্ট পইণ্টত তাৰ ভেলচিটি 0 হৈ যাব অ'কে চ' আমি যদি ফাইনেল ভেলচিটিৰ পৰা ইনিচিয়েল ভেলচিটিটো মাইনাছ কৰি দিওঁ কাইনেটিক এনাৰ্জি যিটো চেঞ্জ ইন কাইনেটিক এনাৰ্জিটো আৰু আচলতে এইটো তোমালোকে কি কৰিব লাগিব গম পাইছানে মই তোমাক সেইটো নিজে তোমালোকে আচলতে কোনোবা এটা নিউমেৰিকেল পালে তোমালোকে প্ৰথমে কেনেকৈ এপ্ৰ'চ কৰিবা এইটো খুব ইম্পৰ্টেণ্ট সেইকাৰণে মই কাৰেক্ট কৰি দিয়া নাই তোমালোকে আমি অলপ আগতে পঢ়ি আহিলোঁ কি বুলি চোৱা দ্য ৱৰ্ক এনাৰ্জি থিয়ৰম ষ্টেটছ দেট দ্য নেট ৱৰ্ক ডান অফ এ বডি ইজ ইকুৱেল টু চেঞ্জ ইন কাইনেটিক এনাৰ্জি Yes, sir. গতিকে কাইনেটিক এনাৰ্জিটো কেনেকৈ চেঞ্জ হৈছে সেইটো উলিয়াই দিলে আমি ৱৰ্ক ডানটো পাই যাম ইয়াতে Yes, sir. এতিয়া কাইনেটিক এনাৰ্জি চেঞ্জটো কেনেকৈ হ'ব আমি তোমালোকৰ মানে কাইনেটিক এনাৰ্জি ফাইনেল মাইনাছ কাইনেটিক এনাৰ্জি ইনিচিয়েল Yes, sir. নহয় জানো লিখা তুমি এইটো লিখা চেঞ্জ ইন কাইনেটিক এনাৰ্জি ডেল্টা ই ইকুৱেল টু হাফ অফ এম ভি স্কোৱাৰ মাইনাছ ইউ স্কোৱাৰ কৰিব পাৰোঁ আমি Yes, sir. নহয় জানো
হাফ অফ এম ভি স্কোৱাৰ মাইনাছ ইউ স্কোৱাৰ মানে হাফ অফ এমটো দুইটাতে আছে আৰু হাফ অফ এম ভি স্কোৱাৰ মাইনাছ হাফ অফ এম ইউ স্কোৱাৰ কৰিছোঁ হয় নাই গুড সেইটো কৰিলে হৈ গ'ল এতিয়া এতিয়া কৰি দিয়া এইটো হাফ অফ মাছটো কিমান দি আছে 100 গ্ৰাম Yes, sir. 1000 divide কৰি অ'কে তুমি 30 ডিভাইডো কৰিব পাৰা নহ'লে 10 মাইনাছ থিটা পূৰণ কৰি দিব পাৰা Yes. তাৰপিছত এতিয়া ভাৰ্টিকেলি আপৱাৰ্ড হয় নাই গতিকে আমি টপ মোষ্ট পইণ্টত আমি 0 লৈছোঁ আৰু ইনিচিয়েলটো 5 স্কোৱাৰ ঠিক আছে গুড সেইটো কৰিলে হ'ব এইটো তুমি কৰি দিয়া Sir, calculationৰ পিছত -1.25 joule পাম গতিকে অপশ্যনটো কি হ'ব আমাৰ D2 অপশ্যন ডি ডি গতিকে এইটো তোমালোকৰ পৰীক্ষাত আহে তোমালোকৰ চেঞ্জিং কাইনেটিক এনাৰ্জি যিটো আমাৰ ৱৰ্ক এনাৰ্জি থিয়ৰিম হয় এইটো যে ৱৰ্ক ডানটো হয় তোমালোকে ৱৰ্ক ডান বা চেঞ্জিং কাইনেটিক এনাৰ্জি বা তাকে আমি কওঁ ৱৰ্ক এনাৰ্জি থিয়ৰিম তাৰ পৰা কুৱেশ্যন আহিব পাৰে নেক্সট In an elastic collision, which of this is correct? কুৱেশ্যন ইলাষ্টিক কলিজন কি হয় Sir, both momentum and kinetic energy are conserved. অ'কে এইটো ট্ৰেডমাৰ্ক দিয়া নেক্সট In an inelastic collision, what is conserved? A kinetic energy. গতিকে তোমালোকে নিশ্চয় ইলাষ্টিক আৰু ইলাষ্টিক পঢ়িছাই গতিকে কোনটো হ'ব আমাৰ Sir, only momentum. দিয়া অনলি মোমেণ্টাম অ'কে নেক্সট A bullet hits and gets embedded in a solid block resting on a frictionless surface. In this process, which of the following is correct? অ'কে এইটো ইলাষ্টিক কলিজন হ'ব ইলাষ্টিক হ'ব এতিয়া Sir, inelastic hobo. গতিকে তেতিয়া কোনটো কনজাৰ্ভ হ'ব Only momentum is conserved. অ'কে গুড নেক্সট A uniform force of 3 I cap plus j cap Newton acts on a particle of mass 2 kg. Hence, the particle is displaced from position 2 I cap plus k cap meter to position 4 I cap plus 3 j cap minus k cap meter. The work done by the force on the particle is. য়েছ গতিকে ইয়াতে আমি কি কৰিব লাগিব আমাক ফ'ৰ্চটো দিয়া আছে আৰু ডিছপ্লেচমেণ্ট ভেক্টৰটো আমি উলিয়াই ল'ব লাগিব ইয়াৰ পৰা ইয়ালৈ হৈছে গতিকে তুমি ফাইনেল পইণ্টৰ পৰা ইনিচিয়েল পইণ্টটো তুমি ছাবট্ৰেক্ট কৰি দিয়া Yes. হ'ব প্ৰথমে তুমি লিখা এইটো তোমাক দিয়া আছে এইটো আৰু তুমি ডিছপ্লেচমেণ্ট ভেক্টৰটো উলিয়াই লোৱা 4i প্লাছ 3j মাইনাছ কেৰ পৰা 2i প্লাছ কেটো তুমি মাইনাছ কৰি দিয়া তাৰপৰা তেতিয়া আমি ডিছপ্লেচমেণ্ট ভেক্টৰটো পাই যাম হয়নে Yes, sir. Sir, answer to 9 joule palo. 9 Joule. জুল অপশ্যন কোনটো হ'ব এতিয়া Sir, option A. অ'কে নেক্সট কুৱেশ্যন নম্বৰ 13টো পঢ়া গতিকে এতিয়া ইম্পৰ্টেণ্ট তোমালোকৰ কাৰণে 13 ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট If F equal to 60 I cap plus 15 j cap minus 3 k cap Newton and the velocity V equal to 2 I cap minus 4 j cap plus 5 k cap meter per second, then the instantaneous power delivered is ভেৰি গুড ত' সদায় মনত ৰাখিবা পাৱাৰটো আমি কেনেকৈ ল'ব ডট প্ৰডাক্ট অফ ফ'ৰ্চ এণ্ড velocity. ভেলচিটি ভেক্টৰ লিখা P ইকুৱেল টু পাৱাৰ ইজ দি ডট প্ৰডাক্ট অফ ফ'ৰ্চ এণ্ড Velocity. ভেলচিটি ভেক্টৰ গতিকে এইটো আনাদাৰ এক্সাম্পল অফ ডট প্ৰডাক্ট দুটা ভেক্টৰ ডট প্ৰডাক্টৰ এটা স্কেলাৰ হৈছে পাৱাৰটো নহয় জানো Yes, sir. গতিকে ডট প্ৰডাক্ট কৰি দিয়া দুইটা তো তোমালোকৰ এনেকুৱা ধৰণৰ কুৱেশ্যনছ কিন্তু পৰীক্ষাত আহিব পাৰে ইভেন ইন এণ্ট্ৰেঞ্চ অলছো তোমালোকৰ এনেকুৱা ধৰণৰ কুৱেশ্যনছ আহে পৰীক্ষাত ছিক্সটি ইণ্টু 2 প্লাছ 15 টু মাইনাছ 4 নেকি অঁ ঠিকে আছে আনচাৰ উইল বি 45 নেকি Yes, sir. 60 minus 45 watt okay good গতিকে অপশ্যন উইল বি চি নেক্সট কুৱেশ্যনটো পঢ়া Which of the following statements is true about kinetic energy? অ'কে অপশ্যনটো জাষ্ট কাৰেক্ট আনচাৰটো পঢ়ি যা তুমি এইটো কি হয় ইট ডিপেণ্ডছ অন দ্য অবজেক্ট মাছ এণ্ড ভেলচিটি হাফ অফ এম ভি স্কোৱাৰ হয় Yes, sir. নহয় জানো নেক্সট
A spring is compressed, the energy stored in the spring is. গতিকে কম্প্ৰেছ কৰিলে আমাৰ কি এনাৰ্জি পাম আমি পটেনচিয়েল এনাৰ্জি Yes, sir. নেক্সট নেক্সটটো Which of the following best describes power? Work done per unit time. অ'কে নেক্সট The SI unit of power is, sir, what? নেক্সট If a force is applied on an object but it does not move, the work done is তো ডিছপ্লেচমেণ্ট হোৱাই নাই গতিকে ৱৰ্ক ডান উইল বি 0. নেক্সট Which of the following forces is non-conservative? গ্ৰেভিটেশ্যনেল ফ'ৰ্চ কনজাৰ্ভেটিভ স্প্ৰিং কনজাৰ্ভেটিভ ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ কনজাৰ্ভেটিভ Yes, আমি sir. কুলম্ছ ফ'ৰ্চ পঢ়ি আছিলোঁ নাই Yes, sir. গতিকে ফ্ৰিকশ্যনেল ফ'ৰ্চ ইজ নন কনজাৰ্ভেটিভ আমি ইয়াক ডিচিপেটিভ ফ'ৰ্চ বুলিও কওঁ Yes. নেক্সট In an elastic collision, ইলাষ্টিক হ'লে বোথ kinetic energy and momentum. momentum is conserved. Okay. Next, The area under a force displacement graph represents কি ডিছ কৰিব force displacement graph. কোনটো হ'ব আনচাৰ ৱৰ্ক Sir, ডান work done. চ' ৱৰ্ক ডানটো আমি থাৰ্মোডাইনামিক্স চেপ্টাৰ পঢ়োঁতো পঢ়িছিলোঁ নহয় থাৰ্মোডাইনামিক্সত আমি কি পঢ়িছিলোঁ তোমালোকক মই কৈছিলোঁ যে লাষ্ট যেতিয়া মই থাৰ্মোডাইনামিক্স ডিছকাছ কৰিছিলোঁ হয় নাই Yes. আমাৰ বোলে ভলিউম হ'লে প্ৰেছাৰ থাকে গতিকে তেতিয়া আমাৰ কি হয় গতিকে প্ৰেছাৰ ভলিউমৰ এইখিনিয়ে আমাৰ এৰিয়াখিনিয়ে ৱৰ্ক ডান ৰিপ্ৰেজেণ্ট কৰে Yes, sir. ঠিক আছে ইয়াতো তেনেকৈ আমাৰ কি হ'ব ফ'ৰ্চ ডিছপ্লেচমেণ্ট গ্ৰাফৰ যিখিনি এৰিয়া হ'ব ডেফিনিট ইণ্টিগ্ৰেলটোৰ গতিকে সেইকাৰণে আমি লিখোঁ এফ ডট ডি আৰ ফ্ৰম এ পইণ্ট আমি R1 to R2 সেইটো আমাৰ ৱৰ্ক ডান ৰিপ্ৰেজেণ্ট কৰে আৰু এইটো ডেফিনিট ইণ্টিগ্ৰেল আমাৰ এৰিয়া ৰিপ্ৰেজেণ্ট কৰিব নহয় জানো গতিকে Yes, ৱৰ্ক ডান নেক্সট A ball is dropped from a height. As it falls, its total mechanical energy. আমি গম পাওঁ এইটো সদায় প্ৰতিটো পইণ্টতে কনজাৰ্ভ থাকে Yes, sir. হয় নাই যেতিয়া আমি ড্ৰপ কৰা হয় সেইটো আমি প্ৰুভ কৰিলে পৰীক্ষাত আহে কেতিয়াবা নেক্সট When a force is applied perpendicular to the direction of motion, the work done is জিৰ' এইটো অলৰেডি পঢ়ি আহিছোঁ আমি এফ ডট ডি হ'লে হয় নাই পাৰ্পেণ্ডিকুলাৰ হ'লে কছ থিটাটো 90 ডিগ্ৰী হ'লে আমাৰ ভেলুটো জিৰ' হ'ব হয় নাই Yes, sir. নেক্সট the potential energy of a spring is given by এইটো হাফ অফ কে এক্স স্কুৱেৰ কোনটো হ'ব অপশ্যন option B. অ'কে নেক্সট Which of the following statements is true for an inelastic collision? ইনলাষ্টিক হ'লে আমি এইটো পঢ়িছোঁ আৰু ইনলাষ্টিক আৰু ইলাষ্টিকৰ কাৰণে নহয় জানো Yes, sir. Option 1 is correct, sir. নেক্সট A bullet is fired from a gun. The gun moves backward due to কোনটো অপশ্যন চি Yes. কাৰেক্ট অপশ্যন কেইটা তোমালোকে পঢ়া নেক্সট তোমালোকে চাব পাৰা গোটেইকেইটা অপশ্যন চাবা আমি এতিয়া সময়ৰ কাৰণে আমি অকল কাৰেক্টকেইটা পঢ়ি দিছোঁ নেক্সট the law of conservation of mechanical energy states that the total mechanical energy of a system remains constant if only conservative forces act. অ'কে কনজাৰ্ভেটিভ ফ'ৰ্চৰ কাৰণে টোটেল মেকানিকেল এনাৰ্জিটো কনজাৰ্ভ হ'ব নেক্সট In a simple pendulum, at which position is kinetic energy is maximum? সেইটো তোমাৰ পৰীক্ষাত কেতিয়াবা আহে ঠিক আছে কাইনেটিক এনাৰ্জি আৰু কোনটো পইণ্টত পটেনচিয়েল এনাৰ্জি মেক্সিমাম হ'ব তোমালোকে চোৱা চিম্পল পেণ্ডুলামটো আমি স্লাইডলি আমি এটা ডেভিয়েশ্যন এটা দি পিনে আমি এৰি দিছোঁ গতিকে এইটো অচিলেট ৰাইট Yes, sir. মেইন পজিশ্যনত তোমাৰ ভেলচিটিটো চবচে বেছি হয় আৰু এক্সট্ৰিম পজিশ্যনবিলাকত ভেলচিটিটো কম হয় Yes, sir. য'ত ভেলচিটি বেছি হ'ব তাতে কাইনেটিক এনাৰ্জি বেছি হ'ব যিটো মেইন পজিশ্যনটোত মানে হয় নাই গতিকে এটা লোৱেষ্ট পইণ্ট বুলি দিছে এইটো লোৱেষ্ট পইণ্ট হ'লেই হ'ব নেক্সট A moving car stops due to friction. The lost kinetic energy is conserved into. Converted into. কি হ'লে কনভাৰ্ট হ'ব Sir, heat energy. হিট এনাৰ্জিলৈ কনভাৰ্ট হ'ব অ'কে সেইটোৱে ঠিক আছে গতিকে থেংক ইউ ডিয়াৰ ষ্টুডেণ্টছ গতিকে তোমালোকৰ নেক্সট কেইটা আমি নেক্সট চেপ্টাৰ কেইটাৰ কাৰণে আমি ডিছকাছ কৰিম থেংক ইউ